ডিগবৈ নাজৰাটিঙত ডিব্ৰু ন নৈত পৰি নিৰুদ্দেশ হৈছে যুৱক। দুই বন্ধুৰে সৈতে গা ধুবলৈ অহাৰ সময়তে এই অঘটন সংঘটিত হয়। তামুলী পৰ্যটনস্থলী ডিব্ৰু নৈৰ বাঢ়নী পানীত পৰি নিৰুদ্দেশ সঞ্জয় শৰ্মা নামৰ এজন যুৱক। বৰ্তমান পৰ্যন্ত সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই যুৱকজনৰ, যাক লৈ অঞ্চলজুৰি সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। ব্যুৰ' ৰিপৰ্ট, অসম নৰ্থ ইষ্ট নিউজ লাইভ 24x7। নহয়, আমি আচলতে দেখি থাকোঁ সদায় বিভিন্ন প্ৰান্তৰ পৰা আহে দুগুণীত গা ধুইহি। যিহেতু এতিয়া বাৰিষা ছিজন, পানী বাঢ়ি আছে আৰু এই পানী বাঢ়ি থকা অৱস্থাত তেওঁলোকে বন্ধুবৰ্গৰ সৈতে সাঁতুৰিবলৈ আহিছিলে, গা ধুবলৈ আহিছিলে আৰু গা ধুই থকা অৱস্থাত দ ঠাইলৈ গুচি যায়। তাৰপিছতে ল'ৰাজন পানীত ডুবোৱা হয়। নামটো কি গম পায় নেকি? নামটো সঞ্জয় শৰ্মা। কিমানমান বয়সৰ হ'ব? 32-33 বছৰমান হ'ব। কোন ক'ত থাকে কিবা জানে নেকি? আমাৰ নাজিৰাটিং ঘোটাজান গাঁও। ঘোটাজান গাঁও হয়। তেওঁ ইতিমধ্যে সন্ধানৰ কাৰণে কিবা বিহিত ব্যৱস্থা গ্ৰহণ কৰিছে নেকি? এতিয়ালৈ গম পোৱা নাই। স্থানীয় লোকে বিচাৰিছে যিমান পাৰে আৰু ইতিমধ্যে কোনো প্ৰশাসনক তেনেকৈ জনোৱা হৈছে যদিও এতিয়ালৈ আহি পোৱাহি নাই। কি থকাৰ অৱস্থাত সন্ধানহীন হৈছে পানীত পৰি? আচলতে আপুনি কি এই গাঁৱৰে যিহেতু আপুনি কি জানে, গোটেই ঘটনাটো কি জানে? আমি মানে জানো যে এই চাইকেল লৈ আহি আছিলে, আগত 2-3 আছে, 3 আহি ইয়াত তেনেকৈ খেলিছে, কি কৰিছে, মানে সাঁতুৰি আছিলে। সাঁতুৰি এতিয়া সন্ধানহীন হোৱা ল'ৰাজনৰ নাম জানে নি? সঞ্জয়। কি লিখে? সঞ্জয় শৰ্মা। ক'ৰ হয় ল'ৰাজন? এই আমাৰ ঘৰৰ ওচৰত নাজিৰা উভতাজান। উভতাজান আৰু কিমান সময় ঘটনা এইটো? ল'ৰাজনৰ বয়স কিমান মান হ'ব? 32-33। ঠিক আছে।